Hi guys, welcome back to the channel. My name is Shubham. Today in this video, we have an important topic to discuss and the topic is distraction. I am distracted for the maximum time, right? Kali is a student WhatsApp on message. I will send you a message. Sir, I don't focus on the study. I am going to study. There is a distraction, sir. তুমি যোনটো কাম কৰি আছা এইটো বেছি ইম্পৰ্টেঞ্চ দিয়া নাই এইকাৰণে ডিষ্ট্ৰেকশ্যন হোৱা একদম চিম্পল চা এনচাৰ আপ যো কাম কৰি ৰহে হো উসমে আপ উতনা উস কাম কো আপ ইম্পৰ্টেঞ্চ নেহি দে ৰহে হো উতনা তোমাৰ ভিতৰত সেলফ এৱেৰনেছ টো আনিব লাগিব যে মই যি কামটো কৰি আছো এইটো কি মোৰ কাৰণে ইম্পৰ্টেণ্ট নেকি আৰু যদি ইম্পৰ্টেণ্ট হয় তুমি ডিষ্ট্ৰেক্ট হবই নোৱাৰা ঠিক আছে হবই নোৱাৰা লাইক এটা এক্সাম্পল দিছোঁ মই এইটো এক্সাম্পল ইউটিউবত চাইছিলোঁ এজন বহুত ডাঙৰ ৰেচপেক্টেড স্পীকাৰ এজনে অডিয়েঞ্চক এজন অডিয়েঞ্চক এটা ল'ৰাক বুজাই আছিলে তো ছাৰে কৈছিলে যে মই অসমীয়াত কৈছোঁ একজেক্টলি মই অকল এক্সাম্পলটো মানে মোৰ নিজৰ মানে লাইক একজেক্টলি মই কোট কৰা নাই লাইনবোৰ মই এছমিছত কৈ আছোঁ যে যদি তোমাৰ ক্লোজ ফেমিলি মেম্বাৰ এজন হেল্থৰ কিবা হেল্থ এড কিবা ইছ্যুজ আহি যায় প্ৰব্লেম আহি যায় তোমাৰ মেইন তাৰে কি কি থাকিব যে এই মানুহজনক কিমান জল্দি নিয়াৰেষ্ট হস্পিটেলত লৈ যাব পাৰিম এইটোৱে মেইন টাৰ্গেট লৈ যোৱাটো তোমাৰ এইম থাকিব যে মেইন টাৰ্গেট থাকিব যে এই মানুহজনক হস্পিটেল লৈ যাব লাগিব এইটোৱে তোমাৰ মেইন টাৰ্গেট এই লৈ যোৱা টাইমত তোমাক যদি কোনো ফ্ৰেণ্ডে তোমাক যদি ফোন কৰি পিনে কয় যে ব্ৰ এতিয়া পাবজি খেলিবি নেকি পাবজি খেলিম ব'ল ব্ৰ এতিয়া কি কয় কল অফ ডিউটি খেলিম নেকি খেলিবি নেকি বল খেলো বোলে যদি এনেকৈ যদি ফোন আহি থাকে তুমি কি এতিয়া ডিষ্ট্ৰেক্ট হ'বা তোমাৰ মেইন গ'লৰ পৰা তোমাৰ মেইন গ'ল কি আছিলে এই মানুহজনক জল্দি হস্পিটেল লৈ যোৱা তেতিয়া তোমাক যদি ফোন কৰি থাকে যে ইয়ে এইটো কৰিম বল এইটো কৰিম টিভি চাম নেটফ্লিক্স একেলগে চাম এইটো চিৰিজ চাম তুমি এতিয়া ডিষ্ট্ৰেক্টেড হ'বা এইবোৰ চাবা চিৰিজ নেটফ্লিক্সৰ চিৰিজ চাবা গেম খেলিও বহিবা নবহা খেলি কি তোমাৰ মেইন যোনটো গ'ল যে এই মানুহজনক হস্পিটেল লৈ যোৱা এইটো মানে মানুহজনক তুমি বহুত ইম্পৰ্টেঞ্চ দিছা ৰাইট বেলেগ বস্তু আউটাৰ এনভাইৰনমেণ্ট তোমাক ডিষ্ট্ৰেক্ট কৰিবই নোৱাৰে তেতিয়া ইটছ ইট উইল বি ৰিয়েলি হাৰ্ড ফৰ দি আউটাৰ এনভাইৰনমেণ্ট টু ডিষ্ট্ৰেক্ট ইউ এট দেট টাইম ৰাইট তো কেলৈ এনেকুৱা হৈ আছে তোমাৰ যোনটো গ'ল এইটোক তুমি বহুত ইম্পৰ্টেঞ্চ দিছা বুজিছা এতিয়া আমি পঢ়িব বলে বহিলে ডিষ্ট্ৰেক্ট হৈ যাওঁ আমি মেক্সিমাম মানুহে পঢ়া লৈ পিনে ইমান মানে স্কুল লাইফত থাকোঁতে পঢ়া লৈ পিনে ইমান পঢ়াত ইমান ইম্পৰ্টেঞ্চ নিদিওঁ অনলি 1-2% আমাৰ ক্লাছৰ ষ্টুডেণ্ট মানে পঢ়াত মানে ইম্পৰ্টেঞ্চ দিয়ে আৰু বাকী ইম্পৰ্টেঞ্চ নিদিয়ে আৰু ইম্পৰ্টেঞ্চ নিদিয়াৰ কাৰণেই আমি ডিষ্ট্ৰেক্টেড হৈ যাওঁ ইম্পৰ্টেঞ্চ নিদিয়াৰ কাৰণ মানে ইম্পৰ্টেঞ্চ নিদিওঁ আমি এইকাৰণে আমি এই মানে বেলেগ বেলেগ বস্তু কৰিব মন যায় আৰু বেলেগ বেলেগ বস্তু কৰি পিনে কি কৰোঁ ব্ৰেইনক ডপামাইন ৰিলিজ কৰক লাইক ফেচবুক স্ক্ৰল কৰিছোঁ লাইক পাই আছোঁ হৈ গ'ল ডপামাইন ৰিলিজ হৈ গ'ল ইনষ্টাগ্ৰাম স্ক্ৰল কৰিছোঁ ডপামাইন ৰিলিজ হৈ গ'ল বা লাইক এতিয়া কি ক'ম মেক্সিমাম অফ দি ষ্টুডেণ্ট এতিয়া স্কুলৰ ষ্টুডেণ্টেও প্ৰ'নগ্ৰাফি ভিডিঅ' চায় এইবোৰ চাই পিনেও ডিষ্ট্ৰেক্ট হৈ থাকে লাইক চাম অফ দেম আৰ ৰিয়েলি এডিক্টেড চ' কেলৈ হয় এইবোৰ বস্তু মানে বেলেগ বেলেগ বস্তু আমাৰ মাথাত ডিষ্ট্ৰেক্টেড হৈ যায় কেলৈ হয় বিকজ আমি যোনটো পঢ়া লৈ পিনে ইম্পৰ্টেঞ্চ এইটো ইম্পৰ্টেঞ্চে নিদিওঁ মানে পঢ়াত আমি পঢ়ি আছোঁ ন এইটো ইম্পৰ্টেঞ্চে নিদিওঁ আমি এইটো বুজি নাপাওঁ যে আমাৰ যোনটো এইম ফৰ এক্সাম্পল যদি আমাৰ এইম লয়াৰ বা ডক্টৰ হ'ম বুলি ভাবিছোঁ তেতিয়াতো আমাৰ একাডেমিক্স লাগিবই আৰু ভাল মাৰ্কছ থাকিলে ভাল হ'ব ন এইটো বস্তু আমাৰ বুজি পাব লাগিব এইটো ছিংগল বস্তু তোমালোকে বুজি পাই যোৱা যে মোৰ এইম এক্স ৱাই জেড আৰু এই এক্স ৱাই জেডক এচিভ কৰিবলৈ মোৰ একাডেমিক্সটো ইম্পৰ্টেণ্ট লাগিবই এইটো যদি বুজি পাই যোৱা তুমি ডিচাইড হ'বই নোৱাৰা আৰু তোমাৰ এইমৰ কাৰণে হাংগাৰটো থাকিব লাগিব মেক্সিমাম মানুহে হাংগাৰে নাই লাইক কি ক'ম আৰু হাংগাৰে এইটো বস্তু যে মোৰ এইটো এচিভ কৰিবই লাগিব ইমিডিয়েট মোৰ এচিভ কৰিবই লাগিব ভালকৈ এচিভ কৰিবই লাগিব এনেকুৱা হাংগাৰ নাই এনেকুৱা হাংগাৰ যোনবোৰ মানুহৰ আছে ন
সিহঁতি বহুত সাকসেসফুল হৈ যায় লাইফত লাইক মই এইটো কৰিবই লাগিব কৰিব লাগিবই মই ইলন মাস্কৰ এটা ভিডিঅ' চাইছিলোঁ সি কৈছে যে আই ডোণ্ট কেয়াৰ এবাউট পেছিমিষ্টিক পেছিমিজম অৰ অপ্টিমিজম যদি কোনো বস্তু ইম্পৰ্টেণ্ট মই এইটো কৰিমে চ' কি ভাল হৈছে কি বেয়া হৈ আছে ক'ত কি হৈ আছে ইমান ফ'কাছ নিদিয়ে ডাঙৰ ডাঙৰ মানুহবোৰে মানে জিনিয়াছ মানুহবোৰে চ' আমাৰো এনেকৈ ট্ৰাই কৰিব লাগিব এটলিষ্ট আমি ট্ৰাই কৰিব পাৰোঁ ন যে আজি মই এইটো ষ্টাডি লৈ মানে পঢ়িব লৈছোঁ মেথছ কৰিব লৈছোঁ আমাৰ টাৰ্গেট হ'ল যে আজিৰ ভিতৰত মেথছৰ এইটো চেপ্টাৰ ইমান ভালকৈ কৰিম যে যিকোনো কোৰ্চে নুদে কালি টিচাৰে আমি চব পাৰোঁ পাৰিম এনেকুৱা আমাৰ যদি আমি মেণ্টেলিটিটো বনাই লওঁ তেতিয়া আমাৰ ডিষ্ট্ৰেকশ্যনটো কম আহিব ইম্পৰ্টেঞ্চ দিব লাগিব আমি ইম্পৰ্টেঞ্চ নিদিওঁ এনেকৈ মই যোনটো ক'লোঁ যে ইমান ভালকৈ কৰিম মেথছ আজি প্ৰেক্টিছ কৰিম যে কালি কাইলৈ ছাৰে সুধিলে মই চব এনচাৰ দিব পাৰিম এইটোতো আমি এইটো মই যোনটো ক'লোঁ এইটো আমি তোমালোকে মই জানো কৈ ল'বা মনত হ্যাঁ ঠিক আছে এইটো কৰিম কিন্তু তোমালোকে ইম্পৰ্টেঞ্চ নিদিবা এইটো এইটো বস্তুত আই এম চিয়'ৰ এইটো বস্তু মনত কৈ পিনে অলপ দেৰি পিছত তুমি কি কৰিবা মোবাইল চাব যাবগৈ ইনষ্টাগ্ৰাম স্ক্ৰল কৰিবা ফেচবুক স্ক্ৰল কৰিবা চ' এইবোৰ হৈ যাব চ' ইম্পৰ্টেঞ্চ দিয়াটো বহুত ইম্পৰ্টেণ্ট ছেল্ফ এৱাৰ হৈ যোৱা যে মোৰ এক্স ৱাই জেড এইম যোনটো আছে এইটো এক্স ৱাই জেড এইমটো এচিভ কৰিব হ'লে মোৰ একাডেমিক্স লাগিব আৰু একাডেমিক্সত ভাল মাৰ্কছ থাকিলে লাইক ভাল মাৰ্কছটো মানে ভাল মাৰ্কছটো ঠিক আছে কিন্তু মানে মোৰ পাছ হ'ব লাগিব ন আজি ক্লাছ এইটত পঢ়িছোঁ এইট পাছ কৰিব লাগিব নাইন পাছ কৰিব লাগিব টেন পাছ কৰিব লাগিব এনেকৈ গৈ থাকিব লাগিব যদি ফেইল কৰি যাওঁ কেনেকৈ হ'ব আৰু ভাল মাৰ্কছ আহিলে ভাল হ'ব ৰাইট ফিউচাৰত ভাল হ'ব চ' এইটো বস্তু বুজি পাব লাগিব যে এবাৰ এইটো ৰিয়েলাইজ কৰি লোৱা তোমালোকৰ ডিষ্ট্ৰেকশ্যন বহুত কম হৈ যাব আৰু যদি ডিষ্ট্ৰেকশ্যন হৈও যোৱা ইউ উইল পুচ ইয়ৰ চেল্ফ থ্ৰু দেট ঠিক আছে ইউটিউবত বহুত ভিডিঅ' আছে ডিষ্ট্ৰেকশ্যনৰ ওপৰত চাব পাৰা কিন্তু ওৱান ছেকেণ্ড মই যোনটো ভাবোঁ যে মটিভেশ্যনেল ভিডিঅ' ডিষ্ট্ৰেকশ্যনৰ ভিডিঅ' এইবোৰ যিমানে চাই লোৱা যেতিয়ালৈকে তুমি নিজে ৰিয়েলাইজ নকৰা তোমাৰ এইমটো কিমান ইম্পৰ্টেণ্ট তোমাৰ কাৰণে তেতিয়ালৈকে যিমান মটিভেশ্যনেল ভিডিঅ' চোৱা যিমান ডিষ্ট্ৰেকশ্যনৰ ভিডিঅ' চোৱা ইনক্লুডিং মাই ভিডিঅ' একো কাম নিদিয়ে তোমাৰ নিজৰ বুজি পাব লাগিব ইউ নিড টু ৰিয়েলাইজ ডেট তোমাৰ এইম যোনটো হয় ইটছ ৰিয়েলি ইম্পৰ্টেণ্ট টু এচিভ ফৰ ইউ মানে তোমাৰ এচিভ কৰাৰ কাৰণে মানে এচিভ কৰিবই লাগিব ইটছ ৰিয়েলি ইম্পৰ্টেণ্ট ফৰ ইউ এনেকৈ যেতিয়া মাইণ্ডছেটটো বনাই ল'বা ডিষ্ট্ৰেকশ্যন বহুত কম হ'ব ঠিক আছে চ' মুঝে লাগতা হে জো ষ্টুডেণ্ট ইয়ে কোৱেশ্যন পুছা উনকা ভি ইয়ে কোৱেশ্যন ইয়ে ডাউট ইয়ে ডাউট নেই চৰি মই মেথছ ক্লাছ লৈ লৈ ডাউট ডাউট বাৰে বাৰে এইবোৰ ডাউটৰ কথা মুখেৰে ওলাই যায় ডাউট নহয় বা যোনটো মানে ডিষ্ট্ৰেকশ্যনৰ কথা জানিব বিচাৰিছিলে উপায় লাগিছিলে আই হোপ এইটো বুজি পাইছা আই হোপ কি আপক সমজমে আয়া ইয়ে চিজ কি ইছকা উপায় কুছ নহীঁ হতা সিৰ্ফ আপক ইয়ে ৰিয়েলাইজ কৰনা হে কি আপকা জো এইম হে ৱো আপকো এচিভ কৰনা হি হে ঠিক হে ইয়ে আপ সমঝ জাইয়ে আপকা ডিষ্ট্ৰেকশ্যন কম হতে যায়গা দিন কা দিন মতলব জিতনা আপ আগে যায়েঙ্গে উতনা কম হতে যায়গা আপকে লিয়ে ডিষ্ট্ৰেকশ্যন অর ডিষ্ট্ৰেকশ্যন আয়েগা ভি তো আপ আপকো খুদ কো উসকে থ্রু পুশ কর লেঙ্গে ঠিক হে অর ফোকাস কা বাত কিয়া হে আপ সার একদম ফোকাস নহীঁ হো পাতা পড়াই মে তো ফোকাস ভি তো ডিস্ট্রেকশন সে হট জায়গা তো ফোকাস ভি কর পায়েঙ্গে আপ ঠিক হে সো থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও শর্মা স্যার সাবস্ক্রাইব করেছেন যদি করা নাই ডু সাবস্ক্রাইব দি চ্যানেল ইট রিয়েলি হেল্পস আস ইটস ফ্রি ফর ইউ তোমালোকৰ কাৰণে ফ্রি বাট আমার কারণে হেল্প হয়ে যায় স্যার সাবস্ক্রাইব করলে এন্ড শেয়ার দিস ভিডিও উইথ ইয়র ফ্রেন্ডস থ্যাংক ইউ গাইজ থ্যাংক ইউ